মৎস্য পালনের নিবনুয়ার বাবে আদর্শ হয়েছে রঙিয়ার হীরাঘাটা গাঁওর বহু যুবক। 1200 বিঘা মাটিত শ পুখুরী খান্দি স্বাবলম্বী হয়েছে গাঁওখনের যুবকসকল। এবিঘা মাটির পুখুরীত বছরি 1 লাখ টাকা পর্যন্ত মুনাফা অর্জন করে আছে। মৎস্য পালন করে স্বাবলম্বী হয়েছে গাঁওখনের সহস্রাধিক পরিয়ালও। আর এই সন্দর্ভত অধিক খবর আমাক জানাব আমার সাংবাদিক ফারুক আহমেদে। মই এতিয়া উপস্থিত আছো রঙিয়ার মৎস্য নগরে হিসেবে পরিচিত হীরাঘাটাত। নামনি অসমৰ এই অঞ্চলটোত বৃহৎ পরিমাণৰ মৎস্য উৎপাদন হয়। হাজাৰৰো অধিক পৰিয়াল মৎস্য পালন কৰি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰি আছে। ইয়াত পৰিত্যক্ত মাটিত কেইবছৰমান পূৰ্বে প্ৰথমতে 2-4 জন মানুহে মৎস্য পালন কৰিবলৈ আৰম্ভ কৰে পুখুৰী খান্দি। তাৰ পিছত পৰৱৰ্তী সময়ত 100-200ৰ পৰা 1000ৰো অধিক লোকে ইয়াত পুখুৰী খান্দি এই পৰিত্যক্ত মাটিত যথেষ্ট পরিমাণে লাভান্বিত হবলৈ সক্ষম হয়েছে। তেওঁলোকে লোকেল মাছের যে চাহিদাও ভালেখিনিও পূরণ করত সক্ষম হয়েছে। লগতে তেওঁলোকে যে থলুয়া মাছও ইয়াত উৎপাদন করে আহিছে। আমি জানিব বিচাৰিম এই সকল লোকে কেনেদরে মৎস্য পালন আরম্ভ করলে লাভালাভ কেনেকুৱা। আমার যেটো লোকেল মাছ সেই মাছটো আমি সৰু পুখুৰী এটাত বহুখিনি ইনকাম কৰিব পাৰো। ধরক মই নিজেই 2-3 বিঘা 4 বিঘা এনেকুৱা নিজা মোৰ 4-5টা খাল আছে, পুখুৰী আছে। এই পুখুৰীকেইটাত মই নিজেই তাৰমানে মাছ ইয়াত আপোনাৰ ৰৌ, মিৰিকা, ভৌকা, গ্লাছ কাপ, চিলভাৰ এনেকুৱা। পুখুৰীত বছৰত কিমানমান ইনকাম হয়? প্ৰায় 80-100 লাখৰ ভিতৰত একোটা পুখুৰীত ইনকাম কৰিব পাৰি। ইয়াত কিমানমান পৰিয়াল এনেকৈ চলি আছে? প্ৰায় 1000-1200 পৰিয়াল। উত্তৰ বদল, দক্ষিণ বদল, হীৰাঘাটা, কাছাৰী, সোণমাৰী এনেকুৱা 4খন গাঁও মিলি প্ৰায় 1000-1200 পৰিয়াল চলি আছে। ইয়াত লোকেল মাছো যিবিলাক থলুৱা মাছ যেনেকৈ শিঙি, কাৱৈ এইবিলাক, মাগুৰ এইবিলাক মাছো পায়। ইয়াতে পালন কৰে, পালন হয়। ইয়াৰ দৰে কি সুবিধা হৈছে ৰাইজৰ? ৰাইজৰ বহুত আজিকালি ধৰক নিবনুৱা বুলি ক'লে আজিকালি আমাৰ এই অঞ্চলত নিবনুৱা নাই বুলি ক'ব লাগিব। কিছুমানৰ ক্ষেত্ৰত যিহেতু কৰ্মী মানুহখিনিক নিবনুৱা নহয় বুলি আমি ক'ব লাগিব। কাৰণ যিখিনি কৰ্মী সেইখিনি নিবনুৱা কাক কয়? যিটো নেকি কাম নাজানে বা নকৰে তাকে আমি নিবনুৱা বুলি ক'ব পাৰোঁ। কিন্তু যিনি বনুৱা সি আচলতে যিকোনো কাম কৰি কিনে সি ইনকাম কৰিব পাৰে। যেনে উদাহৰণ মৎস্য পালন, মইতো নিবনুৱাই আছিলোঁ কিন্তু মই নিজে পুখুৰী এটা খান্দি কিনে ইয়াত নিজে মাছ উৎপাদন কৰি কিনে যিখিনি আজি স্বাৱলম্বী হৈছোঁ সেই হিচাপত ক'ব পাৰি যে তাৰমানে আচলতে নিবনুৱা বুলি মানুহে এনেই কৈ থাকে। হয়, এই অঞ্চলটোৰ যিসকল শিক্ষিত নিবনুৱা আছে সেইসকলে এনেদৰে মৎস্য পালন কৰি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰিবলৈ সক্ষম হৈছে, এক আদৰ্শ দাঙি ধৰিবলৈ সক্ষম হৈছে হীৰাঘাটাবাসীয়ে। কিয়নো তেওঁলোকে পৰিত্যক্ত মাটিত মৎস্য পালন কৰি যথেষ্ট পৰিমাণে লাভান্বিত হ'বলৈ সক্ষম হৈছে, পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে। এয়া এক উদাহৰণ, এক নিদৰ্শন কিদৰে সংস্থাপিত হ'ব পাৰি এনেধৰণৰ কৰ্মৰ জৰিয়তে। আন এগৰাকী যুৱক ব্যক্তি আছে, তেওঁৰ পৰা জানিব বিচাৰিম আচলতে লোকেল মাছৰ বাবে আপোনালোকৰ কেনেকুৱা সুবিধা হৈছে? বহুত ভাল আছে, লোকেল মাছটো খাই টেষ্টি আছে আৰু বেমাৰ আজাৰো তেনেকুৱা নহয় আৰু খায়ো ভাল লাগে। আৰু চালানী মাছ? চালানী মাছটো বহুত ঔষধ পাতি ব্যৱহাৰ কৰে, সেইকাৰণে আৰু বেমাৰ আজাৰো বহুত হয়, সেইকাৰণে এইটো বেছি খাব নাযায় আৰু। ইয়াত এই মানুহবিলাকে যে কৰ্মসংস্থাপন পাইছে কেনেকুৱা অনুভৱ হয় আচলতে? বহুত ভাল হৈছে। কিমানমান এনে জড়িত হৈ আছে? মোটামুটি 1000-1200 মানুহ ইয়াতে কৰ্মসংস্থাপন পাইছে, পুখুৰী আছে, তেখেতসকল নিজে নিজে চব নিজে নিজে কাম কৰিছে। হয়, গুরুত্বপূর্ণ কথাটা হয়েছে। হয়, ফারুক আহমেদ আপনার ধন্যবাদ জ্ঞাপন করছো।